আকু এবাৰ স্বাগতম জানাইছো KSK Educare চেনেলটোলৈ। আজি আমি জ্যামিতিৰ 10টা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আলোচনা কৰিম। আপোনালোকে যদি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়ালে সাবস্ক্ৰাইব কৰি লব আৰু অনাগত দিনবোৰত আহিবলৈকে নতুন ভিডিঅৰ নটিফিকেশন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে KSK Educare। ট্ৰেপিজিয়াম, সামান্তৰিক, আয়ত, ৰম্বাস, বৰ্গ এইবিলাকৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাই থৈ দিছো। আপোনালোকে আই বাটনত চাই ল'ব। যদি চোৱা নাই মই আই বাটনত ভিডিঅ'টো দি দিম, আপোনালোকে চাই ল'ব। ১ নম্বৰ প্ৰশ্নটোলৈ যোৱাৰ আগতে আমি ট্ৰেপিজিয়াম, সামান্তৰিক এইবিলাকৰ বিষয়ে অলপ জানিলোঁ আহা। ট্ৰেপিজিয়াম কি হয় বা ট্ৰেপিজিয়ামত কেনেকুৱা ধৰণৰ হয়, চিত্ৰটো কেনেকুৱা হয়। ট্ৰেপিজিয়াম মোড এজোৰ বিপৰীত বাহু সমান্তৰাল হয় আৰু চিত্ৰটো এনেকুৱা ধৰণৰ হয়। তাৰপিছত সামান্তৰিকত কি হয়, দুয়োজোৰ বিপৰীত বাহু সমান্তৰাল হয়। যেনেকৈ আমাৰ ইয়াত CD, AB, AD আৰু BC এইবিলাক বিপৰীত বাহুবিলাক কি হৈ আছে, সমান্তৰাল হৈ আছে। কিন্তু ট্ৰেপিজিয়ামৰ ক্ষেত্ৰত আমাৰ AB আৰু CD হে সমান্তৰাল আছিল, AD আৰু BC সমান্তৰাল নহয়। গতিকে আপোনালোকে এইবোৰ মনত ৰাখিব। তাৰ পিছত আছে আয়ত। আয়তত কি হয়, বিপৰীত বাহু সমান আৰু সমান্তৰাল হয়, লগতে প্ৰতিটো কোণৰ মাপ কিমান হয়, 90 ডিগ্ৰী। ইয়াতে তিনিটা কথা ইনক্লুড হৈ আছে, তিনিটা কথা সোমাই আছে। এইটোত কি কি আছে, যে বিপৰীত বাহু সমান হয়। যেনেকৈ এইটো চিত্ৰটোত AB আৰু CD এই দুটা বিপৰীত বাহু হয় আৰু এই দুটা কি হয়, সমান হয়। এগেইন AD আৰু BC এই দুটা বাহু বিপৰীত আৰু সমান, লগতে সমান্তৰাল হয়। বিপৰীত বাহুবোৰ কি হয়, আয়তত সমান হয় আৰু সমান্তৰাল হয় আৰু লগতে প্ৰতিটো কোণৰ মাপ কিমান হয়, 90 ডিগ্ৰী হয়। এইবিলাক কোণ কিমান ডিগ্ৰী হয়, 90 ডিগ্ৰী। নেক্সট আছে আমাৰ ৰম্বাস। ৰম্বাস কি হয়, ৰম্বাসত আমাৰ আটাইবোৰ বাহুবিলাক কি হৈ থাকে, সমান হৈ থাকে। যেনেকৈ এইটোত AB, BC, CD আৰু AD এই আটাইবোৰ চাৰিটা বাহু কি হয়, সমান হয়। তাৰপিছত আছে বৰ্গ। বৰ্গত কি হয়, প্ৰতিটো কোণ সমকোণ হয়, অৰ্থাৎ প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী হয়, লগতে আটাইকেইটা কি হয়, আটাইকেইটা বাহু সমান হয়। এতিয়া চাব ৰম্বাস আৰু বৰ্গৰ ডিফাৰেন্সটো কি হয়, পাৰ্থক্যটো কি হয়। ৰম্বাসৰ ক্ষেত্ৰত অকল বাহুকেইটাহে কি হয়, সমান হয়। কিন্তু বৰ্গৰ ক্ষেত্ৰত কি হয়, বাহুকেইটাটো সমান হয়ে লগতে কোণকেইটাও কি হৈ যায়, সমান হৈ যায়। এইটো হৈছে আমাৰ বৰ্গ আৰু ৰম্বাসৰ মূল পাৰ্থক্যটো। ৰম্বাসত আটাইবোৰ বাহু সমান, বৰ্গত আটাইবোৰ বাহু সমান হোৱাৰ লগতে গোটেইকেইটা কোণৰ মাপ কিমান হয়, 90 ডিগ্ৰী হয়। এতিয়া আমি প্ৰথম প্ৰশ্নটোলৈ আহিছোঁ। প্ৰথম প্ৰশ্নটো আছে, ট্ৰেপিজিয়ামৰ বাবে তলৰ কোণটো উক্তি শুদ্ধ। গোটেইকেইটা বাহু সমান্তৰাল, বিপৰীত বাহুবোৰ এটাই আনটোৰ ওপৰত লম্বভাৱে থাকে, এযোৰ বিপৰীত বাহু সমান্তৰাল, দুযোৰ বিপৰীত বাহু সমান্তৰাল। এতিয়া ইয়াৰ উত্তৰ কোনটো হ'ব পাৰে আপোনালোকে অলপমান ভাবকচোন। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গ। ট্ৰেপিজিয়ামৰ কি হয়, এযোৰ বিপৰীত বাহু সমান্তৰাল। অলপ আগতে কৈছিলোঁ মই, এযোৰ বিপৰীত বাহু সমান্তৰাল হয়। নেক্সট ২ নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। সামান্তৰিকৰ বাবে তলৰ কোনটো উক্তি শুদ্ধ। এতিয়া সামান্তৰিকৰ ক্ষেত্ৰত কি হয়, দুয়োযোৰ বিপৰীত বাহু কি হয়, সমান্তৰাল হয়। সটো হৈছে আমাৰ শুদ্ধ উত্তৰটো। সামান্তৰিকৰ দুয়োযোৰ বিপৰীত বাহু সমান্তৰাল হয়। ৩ নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। আয়তৰ বাবে তলৰ কোনটো উক্তি অশুদ্ধ। অশুদ্ধটোহে বিচাৰি উলিয়াব দিছে। এবাৰ কি কি দিছে অপশ্যনকেইটা, প্ৰতিটো আয়ত একোটা সামান্তৰিক, এইটো শুদ্ধ হয় আমাৰ, প্ৰতিটো আয়ত একোটা সামান্তৰিক হয়। প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী হয়, আমাৰ আয়তৰ প্ৰতিটো কোণৰ মাপ 90 ডিগ্ৰী হয়। সন্নিহিত বাহুবোৰ এটাৰ লগত আনটো লম্বভাৱে থাকে। এতিয়া সন্নিহিত বাহু মানে হৈছে ওচৰা ওচৰিকৈ থকা বাহু। ওচৰা ওচৰিকৈ থকা বাহুবিলাক কি হৈ থাকে, এটাই আনটোৰ ওপৰত লম্বভাৱে থাকে, মানে থিয় হৈ থাকে। থিয় হৈ থাকিলে আমাৰ 90 ডিগ্ৰী হ'ব। গতিকে এইটো কি হ'ল, শুদ্ধ। সটো শুদ্ধ, কটো শুদ্ধ। এতিয়া আমাক অশুদ্ধটোহে বাছি ল'ব দিছে কোনটো। গতিকে কোনটো অশুদ্ধ হ'ব, এতিয়া আমাৰ ঘ নম্বৰটো, প্ৰতিটো আয়ত একোটা ৰম্বাস। প্ৰতিটো আয়ত একোটা ৰম্বাস নহয়, কিয়নো ৰম্বাস যদি হ'ব লাগে তেতিয়াহ'লে কি হ'ব লাগে, প্ৰতিটো বাহুৰ মাপকেইটা সমান হ'ব লাগে। কিন্তু আয়ততো প্ৰতিটো বাহুৰ মাপ সমান নহয়, বিপৰীত বাহুৰ মাপটোহে সমান। গতিকে আমাৰ এই 3 নম্বৰৰ শুদ্ধ উত্তৰটো হৈছে ঘ। এতিয়া 4 নং প্ৰশ্নটোলৈ আহিছোঁ। ৰম্বাসৰ বাবে তলৰ কোনটো উক্তি অশুদ্ধ। এইবাৰো অশুদ্ধটো বাছি উলিয়াব দিছে। সকলো বৰ্গই ৰম্বাস, শুদ্ধ উত্তৰ সকলো বৰ্গই ৰম্বাস হয়। চাৰিওটা বাহুৰ দিশ সমান হয়, আমাৰ ৰম্বাসৰ চাৰিওটা বাহুৰ দিশ সমান হয়। দুয়োযোৰ বিপৰীত বাহু সমান্তৰাল হয়, আমাৰ ৰম্বাসৰ ক্ষেত্ৰত দুয়োযোৰ বিপৰীত বাহু সমান্তৰাল হয়। এইটো এইকেইটা শুদ্ধ উত্তৰ হ'ল। এই তিনিটা বিপৰীত বাহুবোৰ সমান্তৰাল নহয়। কি বুলি দিছে এইটোত? বিপৰীত বাহুবোৰ সমান্তৰাল নহয়। এইটো হৈছে আমাৰ অশুদ্ধ উক্তি। গতিকে আমাৰ শুদ্ধ উত্তৰ কোনটো হ'ল? ঘ নম্বৰটো। এতিয়া আহিছোঁ ৫ নম্বৰ প্ৰশ্নটোলৈ। বৰ্গৰ বাবে তলৰ কোনটো উক্তি শুদ্ধ? এবাৰ শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে। এতিয়া বৰ্গ আমাৰ চিত্ৰ কেনেকুৱা হয়, এনেকুৱা ধৰণৰ হয় চিত্ৰটো আমাৰ। ইয়াতে কি কি হয়? চাৰিওটা বাহু সমান হয়, এই চাৰিওডাল বাহু সমান। লগতে ইয়াৰ কোনকেইটা 90 ডিগ্ৰী হয় আৰু কোনকেইটা চাৰিটা কোণ সমান হয়, আৰু চাৰিটা কোণৰ মান 90 ডিগ্ৰী। লগতে বিপৰীত বাহুবোৰ কি হয়? সমান্তৰাল। আমি যদি নামাকৰণ কৰোঁ ABCD, বিপৰীত বাহু ABৰ বিপৰীত বাহু CD, এইটো সমান্তৰাল হ'ব, আৰু ADৰ বিপৰীত বাহু BC, এইটো সমান্তৰাল হ'ব। গতিকে ইয়াতে কি কি দিছে অপশ্যন চাওঁ হা। সন্নিহিত বাহুবোৰ এটাৰ লগত আনটো লম্বভাৱে থাকে, আছে আমাৰ এইটো সন্নিহিত বাহু। ABটো BCৰ সন্নিহিত বাহু আৰু ADৰ সন্নিহিত বাহু। গতিকে এই AB বাহুডাল আমাৰ BC বাহুৰ ওপৰত লম্বভাৱে আছে, এইটো সেইকাৰণে 90 ডিগ্ৰী হৈ আছে। গতিকে ক নম্বৰটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব। এতিয়া আহিছোঁ 6 নম্বৰ প্ৰশ্নটোলৈ। কি চৰ্ত সাপেক্ষে বৰ্গ সামান্তৰিক হ'ব? এতিয়া বৰ্গ এটা যদি সামান্তৰিক হ'ব লাগে, তেতিয়াহ'লে এতিয়া আহিছোঁ 6 নম্বৰ প্ৰশ্নটোলৈ। কি চৰ্ত সাপেক্ষে বৰ্গ সামান্তৰিক হ'ব? বৰ্গ এটা সামান্তৰিক হোৱাৰ চৰ্ত এটা আছে। সেই চৰ্তটো হৈছে যিহেতু আমাৰ বৰ্গৰো বিপৰীত বাহুবোৰ সমান্তৰাল, সেইকাৰণে বৰ্গটো কি হয়? আমাৰ এটা সামান্তৰিক হয়। আমাৰ শুদ্ধ উত্তৰ কোনটো হ'ল? কটো। এতিয়া আহিছোঁ 7 নম্বৰ প্ৰশ্নটোলৈ। সামান্তৰিক এটাৰ সকলোবোৰ বাহুৰ মাপ সমান হ'লে সামান্তৰিকটো হ'ব এটা, মানে প্ৰশ্নত কি কৈছে? সামান্তৰিক এটাৰ সকলোবোৰ বাহুৰ মাপ, মানে সকলোবোৰ বাহুৰ মান কি হ'ব লাগে? সমান হ'ব লাগে। যদি সকলোবোৰ বাহুৰ মাপ সমান হয়, তেতিয়াহ'লে সেই সামান্তৰিকটো কি হ'ব? সেই সামান্তৰিকটো আমি ৰম্বাস বুলি ক'ব পাৰিম। খ নম্বৰটো হৈছে ইয়াৰ শুদ্ধ উত্তৰটো। এতিয়া আপোনালোকে ভাবিব পাৰে বৰ্গটোতো গোটেইকেইটা বাহুৰ মাপ সমান হয়, গতিকে বৰ্গ কিয় নহ'ল? বৰ্গ ক্ষেত্ৰ কিয় নহ'ল আমাৰ উত্তৰটো? কাৰণ বৰ্গ ক্ষেত্ৰ যদি হ'ব লাগে, কোনকেইটাও কি হ'ব লাগে? সমান হ'ব লাগে। যিহেতু আমাৰ প্ৰশ্নটোত কোণৰ কথা উল্লেখ নাই, অকল বাহুৰ কথাহে উল্লেখ আছে, সেইকাৰণে আমাৰ উত্তৰটো কোনটো হ'ব? ৰম্বাস। তেতিয়া আমাৰ বৰ্গক্ষেত্ৰটো শুদ্ধ উত্তৰ হ'লহেঁতেন। এতিয়া আহিছোঁ 8 নম্বৰ প্ৰশ্নটোলৈ। তলৰ কোনটো উক্তি শুদ্ধ? আমাৰ শুদ্ধ উক্তিটো বাছি উলিয়াব দিছে। আয়তৰ বাহুবোৰ সমান, ৰম্বাসৰ চাৰিটা বাহু সমান, সামান্তৰিকৰ প্ৰতিটো কোণ 90 ডিগ্ৰী, ওপৰৰ এটাও নহয়। এতিয়া আমি অলৰেডি পাই আহিছোঁ যে ৰম্বাসৰ চাৰিটা বাহু সমান, গতিকে আমাৰ খ নম্বৰটো হৈছে শুদ্ধ উত্তৰটো। এতিয়া আহিছোঁ 9 নম্বৰ প্ৰশ্নটোলৈ। বৃত্তৰ জ্যা হৈছে। এতিয়া বৃত্তৰ জ্যা মানে কি হয়? এইটো এটা বৃত্ত হয়, ইয়াৰ জ্যা মানে কি হয়? এই পৰিধিৰ যিকোনো দুটা বিন্দু আমি যদি সংযোগ কৰি দিওঁ, তেতিয়াই সেইটো হৈছে আমাৰ জ্যা। ধৰি লৈছোঁ এইটো এটা বিন্দু, এইটো এটা বিন্দু, এই দুটা বিন্দু আমি যদি সংযোগ কৰি দিওঁ, তেতিয়া এইটো কি পাওঁ? আমি জ্যা পাম। বৃত্ত এটাৰ যিকোনো দুটা বিন্দু সংযোগী ৰেখাখণ্ড, গতিকে আমাৰ ক নম্বৰটোৱে শুদ্ধ উত্তৰ। বাকীত কি দিছে? খ নম্বৰত দিছিল যে বৃত্তৰ জ্যা ব্যাসাৰ্ধৰ আধা হয় নেকি? বৃত্তৰ জ্যা ব্যাসাৰ্ধৰ আধা নেকি? নহয়। পৰিধিৰ দুগুণ নেকি? নহয়। ওপৰৰ এটাও নহয়, এইটোতো নহয়। আমাৰ ক নম্বৰটো হৈছে ইয়াৰে শুদ্ধ উত্তৰটো। এতিয়া আহিছোঁ আমি আজিৰ শেষ প্ৰশ্নটোলৈ। কি চৰ্তত সামান্তৰিক ৰম্বাস হ'ব? সামান্তৰিক এটা ৰম্বাস হ'বলৈ আমাক এটা চৰ্ত লাগে, এটা চৰ্তৰ প্ৰয়োজন। সেই চৰ্তটো কি হ'ব পাৰে আপোনালোকে ভাবকচোন। ইয়াতে 4টা অপশ্যন দিয়া আছে। এই 4টা অপশ্যনৰ কোনটো শুদ্ধ উত্তৰ হ'ব সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব। এই প্ৰশ্নটো আপোনালোকলৈ ঠেলি দিলোঁ, আপোনালোকে ইয়াৰ উত্তৰটো কমেণ্ট বক্সত দি দিব। আপোনালোকে আমাক ফেচবুকত ফ'ল' কৰিব পাৰে, ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে। মই ইয়াতে নামকেইটা দি দিছোঁ। আপোনালোকে ফেচবুকত গৈ দ্য ইনফো এনি পেজটো ফ'ল' কৰক, আৰু ইনষ্টাগ্ৰামক দ্য ইনফো এনি মাৰি আপোনালোকে আমাক ফ'ল' কৰিব পাৰে। আজিলৈ বাছ ইমানতে সামৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব, লাইক কৰিব, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।